নমস্কাৰ, দীপ্তি শৰ্মা বৰুৱাৰ আন এক ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আন্তৰ্জাতিক যোগ দিৱস আৰু এই দিৱসৰ বাবে দেউতাই আমাৰ যোগা কৰি মানে ব্যায়াম কৰি কিদৰে সুস্থ হৈ আছে আৰু আমাৰ বিদ্যালয়ৰ ছাত্ৰীসকলে কি আজি যোগ দিৱসত তেওঁলোকে পাৰফৰ্মেঞ্চ আগবঢ়ালে তাকে দেখুৱাবলৈ ওলাইছোঁ। আহক তেতিয়াহ'লে। One by one. দেউতাৰ ডিঙিৰ ওচৰৰ যিডাল নাৰ্ভ আৰু যিডালে ব্লাড হাতলৈ আহে সেই নাৰ্ভডাল হেঁচা খাই মানে চেপা খাই গৈছে। তাৰ বাবে ব্লাড চাৰ্কুলেশ্যনটো ভালকৈ নহয় আৰু তাৰ বাবে দেউতাক ফিজিঅ'থেৰাপিষ্ট লগোৱা হৈছিল আৰু তেখেতসকলে যিদৰে শিকালে দেউতাই সেইদৰে সদায় ব্যায়াম কৰে। এইদৰে পুৱা চাহকাপ খাই কৰে, এলাহ নকৰে। তেখেতে ক'ব আপোনালোকে মাত্ৰ চাওক, দেউতাৰ এতিয়া 83 ইয়েৰ্ছ ৰানিং, কিন্তু এজন যথেষ্ট সুস্থ মানুহ আছিল। কিন্তু 9 বছৰৰ আগতেই তেখেতৰ সেই প্ৰব্লেমটো হোৱাৰ বাবে অপাৰেশ্যন কৰিব পৰা নগ'ল আৰু তেখেতে এইদৰে যোগা কৰিয়েই সুস্থ হৈ আছে, চলা ফিৰা কৰিব পৰা হৈ আছে। সেয়া আপোনালোকক দেখুৱাইছোঁ। দেউতা একেবাৰে নিজৰ কৰ্মত মগ্ন, দেউতাই গম নাপায় কিন্তু মই যে ৰেকৰ্ডিং কৰি আছোঁ, ভিডিঅ' কৰি আছোঁ, গম নাপায়। নিজৰ মতে তেখেতে কৰি আছে আৰু অৱশ্যে দেউতাই ভালকৈ নেদেখেও সকলোখিনিতে মুঠতে দেউতাৰ মনটো ভাল লাগি আছে, সেয়াই ডাঙৰ কথা। দেখি আমাৰ ভাল লাগিছে। আপোনাৰ কৰাৰ পিছত মনটো বহুত ফ্ৰী লাগি যায় ন দেউতা? তেতিয়া কি হয়? আপোনাৰ এলাহ নালাগে নে দেউতা? সেইটো হয় বাৰু। সেইটো কি কৰিছে? আটা মৰা নিচিনা
দহবাৰ দহবাৰ ন দেউতা